अदालगुरि जिल्लानि भेरगो माइ फालांगि गौथुमनि गोख्रों सोमावसारनाय माइ बायनायनि सायाव सरकारनि थांखि लानायनि हेंथायै बे खुद्रिसारनायखौ लादों। मख'नो गोनांदि आसाम सरकारा आबादारिफोरनि दिहुननाय माइखौ थि बेसेन होनायनि थांखिजों रायजोनि जायगा जायगा आदार जगायथाय बिफाननि आवथायाव माइ बायग्रा मिरु फसंनानै आबादारिफोरनो थि बेसेन खालामनानै होदोंमोन। फारसेथिं रायजोनि गामियारि ओनसोलाव माइ बायग्रा फालांगिफ्रा जेंनायाव गोग्लैगोननि रोखा जानायखौ नोजोर होनानै दिनै सरकारनि फारसेल' नोजोरजों थांखि लानायखौ हेंथा होनानै खुद्रिसारदों। दिनै भेरगावआव दुलाराय आसाम माइ फालांगि गौथुमा मोनसे खुद्रिसारनायनि गेजेरजों माइ फालांगिनि न'खरफोरनि थांना थानाय आरो सिबिथायनि फारसे बिथांखि आजावनो सरकारखौ दाबि खालामो। ধান কিনা কোন কোন কিন্তু আমি বিক্রি করার কারণে একটা উপায় দিও কত বিক্রি করি হ্যাঁ মিলত দামটো বাড়াই দিও আমি 2040 সালে সরকারের কামতে সরকারের কথা আমি পালন করি কিন্তু মেইন কথাটো হল আমি ধানটো বিক্রি করিম কত বিক্রি করার তো জায়গা লাগিব এতিয়া আজ শাক খেতিয়ক এজন 10 মন ধান লৈ আহিছে এই 10 মন তাতে এফ চি আই লোৱা নাই সিহঁতে মোৰ পৰা আমাৰ পৰা এডভান্স পইচা লৈ যায় আগতীয়া ধান ট্ৰেক্টৰৰ কাৰণে কিবা কাৰণে লৈ যায় পইচা তাৰপিছত সিহঁতে ধানটো আনিছে সেই ধানটোতো সিহঁতৰ কাগজ পত্ৰ একো নাই কাগজ বনাওঁতে এফ চি আই কাগজ লাগে কিবা লাগে আজি নলয় পৰহি নহয় 3 মাহ পিছত পইচা পাব 15 দিন পিছত পইচা পাব 1 সপ্তাহ পিছত যিয়ে নহওক এতিয়া ধানটো সিহঁতে ক্ষুদ্ৰভাৱে খেতিয়কগিলা কি কৰোঁ এতিয়া বিহু আহিছে বৰদিন আহিছে সিহঁতেতো কিবা বজাৰৰ খৰচা লাগিল ল'ৰা ছোৱালী এডমিশ্যনৰ পইচা দিব লাগিব ক'ত পাব যে আমি কি করিম ঠিক আছে আমি ব্যাপার 2040 টাকা সরকারের কথাটা আমি মানিম আমি ধানটা বিক্রি করিম কত এটা জায়গা দিয়ক 2040 টাকা চাউলের কেজি হবো 40 টাকা করে খাবো পাবলিক তো কব মিলারে চাউলের দাম বাড়ি দিছে ধান তো দিওঁতে বেশি দামত কিনলে দিয়ে তো লবই লাগিব না নাই লবত 2040 টাকা হলে সিহঁতৰ চাউলৰ ৰেটটো হ'ব 40 টকা 40 টকা হোৱাৰ লগে লগে তো পাব্লিকৰ হাকাৰ হৈ যাব 40 টকা কৰি কেনেকৈ চাউল কিনি খাব এতিয়া আমি আন্দোলন আমাক আমি আমাৰ মতে দি আমি কাম কৰি যাম এতিয়া আমাৰ মতে দি আমি খেতিয়কৰ পৰা উচিত মূল্য ধান ল'ম আৰু উচিত মূল্য আমি মিলত বিক্ৰী কৰিম পাম ঠিক আছে আমি আন্দোলন কৰিম এতিয়া নহ'লে আমাক কিবা এটা কৰ্মস্থান দিয়ক আমি ধানৰ বেপাৰ নকৰোঁ আমি আমাক আমি পূৰ্বৰ পৰা আমাৰ দেউতা তাৰ পৰা আমি বেপাৰ কৰি আছোঁ এতিয়া আমি এইটো কৰ্ম আমাক চৰকাৰে কিবা কৰ্মস্থান দিয়ক আমি নকৰোঁ বেপাৰটো আন্দোলন কৰিম আমি আন্দোলন কৰিম ভোট দিয়া নেকি বিজেপি বিজেপি কৈ পেলাই আমি বিজেপি চৰকাৰ ভোট দিয়া নেকি এইবাৰ আহকচোন ভোট দিব কাৰণ বিজেপিৰ মেম্বাৰেই আছিলোঁ মই বিজেপি চৰকাৰ ইমান ভাল পাইছিলোঁ কিন্তু আমাক এনেকৈ অপমান কৰি আছে এনেকৈ এতিয়া দৰিদ্ৰ আমাৰ মানে দুখন গাড়ী আছে মোৰ কিস্তি আছে 40,000 টকা মাহত বেংকৰ কিস্তি এতিয়া 20 দিন ধৰি ঘৰত বহি আছোঁ ড্ৰাইভাৰ হেণ্ডিমেন তাৰ লেবাৰ হাকাৰ হৈ গৈছে জিলাৰ পৰা আইজৰ ক্ষুদ্ৰ ধান ব্যৱসায় সন্থা আমি ধৰ আজি যেতিয়াৰ পৰা আমাৰ জন্ম হৈছে জন্মৰ পৰা আমাৰ দেউতাহঁত আছিল খেতিয়ক খেতিয়ক কৈছিল আমি বেপাৰ কৰিছোঁ লগতে আমি খেতিয়কো খেতিয়কে এই হিচাপত আমি চলি আছিলোঁ আজি 10-12 বছৰ 20 বছৰ আগৰ পৰা চৰকাৰে ধান লয় ধান ল'লে আমাৰ এনেকুৱা অৱস্থা নাছিল চৰকাৰে ধান লয় আমি ধান লওঁ চৰকাৰে চলে আমিও চলি আছিলোঁ এইটো চৰকাৰে ধন যিটো ধান ভাল এগ্ৰেটো ধান সেই ধানটোৱে লয় যিটো বেয়া ধান আছে সেই ধানটো চৰকাৰে নলয় সেই ধানটো আমি লৈছিলোঁ তাৰপিছতে আমি জহা ধান বনি ধান যিবিলাক বেলেগ ধান আছে প্ৰত্যেকটো ধান চৰকাৰে নলয় কিন্তু আমাৰ এনেকুৱা হৈছে চৰকাৰে এনেকুৱা হৈছে যে এনেকুৱা ধান বেয়া ধানটো আমি ধৰি 2040 টকা ল'ব লাগিব এই ভাল ধানটো 2040 টকা এনেকুৱা কথাটো হ'ব নোৱাৰে আগতে চৰকাৰে লৈছিল আমি লৈছিলোঁ আমি চলি আছিলোঁ আমাৰ তিৰি চলি আছে আমাৰ পৰিয়াল পৰিয়াল আছে আমাৰ কৰ্মচাৰী আছে গাড়ী আছে আমাৰ গাড়ী কিস্তি আছে আমি চলি আছিলোঁ এতিয়া আমাক কমপ্লিট বন্ধ কৰিছে আমাক তেওঁলোকে কমপ্লিট বন্ধ কৰি ইয়াত থাকে আমাক তেওঁলোকে গুলিয়াই মাৰক আমি যিসকলে ব্যৱসায় কৰি আছিলোঁ আমাৰ ব্যৱসায়টো বন্ধ কৰি আমিতো অবৈধ ব্যৱসায় কৰা নাই আমিতো মজুৰ ব্যৱসায় কৰা নাই আমি ব্যৱসায় কৰি আছোঁ ধান কিয় 2-4 টকা লাভ হয় 1 মোন ধানত আমাৰ 10 টকা লাভ হয় সেই 10 টকাত আমাৰ পৰিয়াল চলি আছিল আমিও চলি আছিলোঁ এতিয়া এনেকুৱা হৈছে আমাৰ কমপ্লিট বন্ধ ধানটো ল'লেও আমাৰ এনেকৈ 2040 টকাত কম ধান ল'লে আমাক যেনিবা তেওঁ এজ কৰিব আমি এজ কৰা থাকি এনেকুৱা অৱস্থা হৈছে আমি এজ কৰা থাকি আমি ঘৰতে বহি আছোঁ আমাৰ ঘৰত বহি থাকিলেতো নহ'ব আমাৰ পৰিয়াল চলিব আমি যদি ইনকামো কৰিব নোৱাৰোঁ আমি কেনেকৈ জীয়াই থাকিম আমাক তেওঁ মুখ্যমন্ত্ৰী মহোদয়ে যিখিনি ডাটা আমি ৱেলকাম জনাইছোঁ 2040 টকা 4,040 টকা হ'লেও আমাৰ অসুবিধা নাই আমি চলিব পাৰিম আমি মিলৰ আগতে তেওঁ মিলৰ দামটো ঠিক কৰক মিলৰ দামটো মিলৰ তেওঁলোকৰ চাউলটো মিলৰ যিটো চাউল হ'ব এই চাউলটো বেছি দামত বিক্ৰীৰ ব্যৱস্থা কৰি দিয়ক তাৰপিছত ধানটো দামটো বিক্ৰী কৰক তাৰ আমি 2040 টকা আমি আকৌ কৈছোঁ তেওঁ যিটো সিদ্ধান্ত লৈছে ভাল সিদ্ধান্ত কৃষকৰ পাব আমি পাম আমাৰ 5,040 টকা হ'লে কিনা অসুবিধা নাই আমি 5,040 টকা নাই 10,040 টকা মনত আমি কিনিম কিন্তু আমি মিলৰ দামটো বিক্ৰী কৰিব পাৰিব আমি ধানটো বিক্ৰী কৰিব পাৰিব আমি ধানটো বিক্ৰী কৰিব আকালি বিহু বিহু মানুহ এনেকুৱা হৈছে মানুহৰ অৱস্থা নহৈছে এতিয়া আমিতো আমি খেতিয়ক আছোঁ ধৰ 100জন খেতি আমি ব্যৱসায় আছোঁ 100জন কিন্তু খেতিয়ক আছে 1,000জন কিন্তু 1,000জনে এতিয়া কান্দি আছে আমাৰ ধান তোলক আমাৰ ধান তোলক আমি কেনেকৈ ধৰিম তেওঁলোকৰ ধানটো ল'লে আমাক জেলখাই দিব লাগিব আমি জেলখাত থাকি তেওঁলোকৰ বিপদ পৰক আমি আজি যদি এনেকুৱা অৱস্থা কালিৰ পৰা গাঁৱৰ খেতিয়কসকল ওলাইব খেতিয়কসকল ওলাই আহি ৰাস্তা ব্লক কৰিব তেতিয়া চৰকাৰে কি কৰিব সেইকাৰণে আমি কৈছোঁ মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছোঁ
তেওঁ এই হতকৰী খিনাটো উঠাই লওক আৰু তেওঁলোকৰ চলাৰ ব্যৱস্থা কৰি দিয়ক, আমাকো চলাৰ ব্যৱস্থা কৰি দিয়ক। আমাৰ বন্ধ আছে, বন্ধ আছে, আমি তেওঁ যিটো আইন ওলাইছে সেই আইন আমাৰ আমি ধান কিনিব নোৱাৰোঁ। আমাৰ বন্ধ নাই, আমি কিনিব পাৰোঁ, কিন্তু 2040 চনত কিনিবলৈ আমি যদি 2040 চনত ধানটো কিনিব নোৱাৰোঁ, 2040 চনত কিন্তু আমি মিলত বিক্ৰী কৰিব নোৱাৰোঁ। মিলত দাম আছে 1680 টকা বা 1700 টকা, আমি 2340 চনত আমি লজা হ'ব লাগিব। ক্ষুদ্ৰ খেতিয়কে এনেকুৱা লছ খাইছে, চব প্ৰতিক্ৰিয়াটো 10 মোন 20 মোন ধান নাই, কোনোবাই 2 মোন ধান বিক্ৰী কৰে, কোনোবাই 4 মোন বিক্ৰী কৰে। সেই 4 মোন ধানটো লৈ এফচিয়াত লৈ যাব নোৱাৰিব। এফচিয়াত ধানটো এনেকুৱা হৈছে, ধান এটা সৰু পোকা থাকিলেও এফচিয়াত নলয়, সেই ধানটো কি কৰিব, বা এটা পতন থাকিলেও নলয়, এগ্ৰেড ধান, এগ্ৰেড এগ্ৰেডতে লাগিব। সেই এগ্ৰেড ধানটো প্ৰতিক্ৰিয়াতে এগ্ৰেড ধান নাই, সেইকাৰণে ধৰক তেওঁলোকৰ এনেকুৱা ব্যৱস্থা কৰিব লাগে, যিটো ভাল ধান বাৰু তেওঁলোকক লৈ লোৱাৰ কথা নাই। আমি যিটো আমি যেনেকুৱা ব্যৱসায় আগৰ পৰা কৰিছিলোঁ, সেই ব্যৱসায়টো আমাক কৰিব দিব লাগে। মুখ্যমন্ত্ৰীলৈ এইটোৱে অনুৰোধ আমাৰ। নথিপত্ৰ প্ৰয়োজন হয়, ধান আপোনাৰ মাটি কিমান আছে, আমাৰ এনেকুৱা মানুহ আছে, প্ৰায় মানুহে আজিকালি খেতি নকৰে, চব আধিয়া কৰে, আধিয়া কৰা তেওঁলোকে ক'ত পাব ৰচিদ, ৰচিদটো যিখিনি আমাৰ যিখিনি ৰচিদ আছে, ৰচিদটোৰ পৰাহে ধৰক তেওঁ যিমান ধান উৎপাদন কৰে সেই উৎপাদনটো আধা সংখ্যাই বিক্ৰী কৰিব পাৰিব, বাকী তেওঁ খাব ৰাখিব লাগিব। এতিয়া চৰকাৰে আহ্বান জনাইছোঁ, চৰকাৰে ধান লওক, আমাকো লোৱাৰ ব্যৱস্থা কৰিব, মুখ্যমন্ত্ৰী। আমাৰ চৰকাৰে যিবিলাক নিয়ম কৰিছে এইবিলাক নিয়মত আমি চলিব নোৱাৰোঁ, এক নম্বৰ কথা। আমাৰ অৱস্থা কি হ'ব, আমি কেনেকৈ চলিম? চৰকাৰে আমাৰ ধান নলয়, বেপাৰীবিলাকৰ, বেপাৰীবিলাকে কিন্তু গাঁৱৰ পৰা গৈ গৈ ধান উঠায়, কাৰোবাৰ 2 মোন কাৰোবাৰ 4 মোন এনেকৈ ধান দি পেলাই তেওঁলোকৰ বিলত দিয়া কিবা দিয়ে এনেকুৱাকৈ হেৰি কৰে। এতিয়া সেই বস্তুটো আমাৰ সম্পূৰ্ণ বন্ধ হৈ গ'ল। এতিয়া আমাৰ ওচৰে পাঁজৰে যিমান ব্যৱসায়, ক্ষুদ্ৰ ব্যৱসায়ীৰ লগত সকলো লেবাৰবিলাক, এখন গাড়ীৰ লগত 2-3 জন লেবাৰ থাকে, সেই লেবাৰখিনিৰ পেটৰ অৱস্থা বেয়া। গাঁৱৰ এজন মানুহ 2 মোন ধান বিক্ৰী কৰিব লাগে, জাগা নাই, এতিয়া বিচাৰি ফুৰিছে, হাহাকাৰ, ক'তো নাপায়, তাৰমানে কি কৰিব, তেওঁলোকে ক'ত বিক্ৰী কৰিব, পইচা খোজে, কোনে পইচা দিব পাৰিব, এনেকুৱা সমস্যা। এইবিলাক সমস্যা অসম চৰকাৰে কেনেকৈ পাৰে আমাক সমাধানটো দিয়ক, আমাক নহ'লে গুলীয়াই মাৰক, আমি ব্যৱসায়খিনি কি কৰিম, আমাৰ অৱস্থা কি হ'ব, আমাক সংস্থাপন দিয়ক। আমিতো তেওঁলোকক চৰকাৰক আমি কেতিয়াও কোনোদিন ক্ষুদ্ৰ ধান ব্যৱসায়ী সন্থাই আজিলৈকে প্ৰতিবাদ কৰা নাছিলে, অসমত কোনোদিন প্ৰতিবাদ কৰা নাছিলে। এতিয়া সমস্যাটো আমাৰ চৰকাৰে কৰি দিলে নে, আমাক প্ৰতিবাদ কৰিবলগীয়া বাধ্য কৰালে কোনে, চৰকাৰে। আমাৰ পৰা হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে তেওঁ আমাক এটাই কওক, আমি কি কৰিব লাগে, আমাৰ আমাৰ ব্যৱস্থাটো কি হ'ব, এইখিনি কথা তেওঁক ক'বলৈ মোৰ ক'বলগীয়া এইখিনি।